এসামিস মোটিভেশনেল স্টোরি। এবার এজন শিক্ষকে ধনী পরিয়ালৰ এজন ডেকা শিষ্যৰ সৈতে ফুৰিবলৈ ওলাই গ'ল। তেওঁ দেখিলে যে বাটত পৰি থকা পুৰণি জোতা এযোৰ, যিটো চাগে ওচৰৰ পথাৰ এখনত কাম কৰা এজন দুখীয়া শ্ৰমিকৰ আছিল, যিজনে এতিয়া কাম শেষ কৰি ঘৰলৈ উভতি যাবলৈ সাজু হৈছে। শিষ্যজনে এটা ধেমালিৰ কথা ভাবি গুৰুজনক ক'লে, গুৰু, আমি কিয় এই জোতাযোৰ ক'ৰবাত লুকুৱাই জপহাৰ আৰত লুকুৱাই নাথাকো? বহুত মজা হ'ব যেতিয়া সেই শ্ৰমিকজনে ইয়াত জোতাযোৰ বিচাৰি নোপোৱাৰ পিছত ভয় খাব। শিক্ষকে গুৰুত্ব সহকাৰে ক'লে, এজন দুখীয়া মানুহৰ লগত এনে অকৃত্ৰিম ধেমালি কৰাটো উচিত নহয়। আমি কিয় এই জোতাযোৰত মুদ্ৰা কেইটামান ভৰাই গোপনে চাওঁ শ্ৰমিকৰ ওপৰত ইয়াৰ কি প্ৰভাৱ পৰে? শিষ্যজনেও একেদৰেই কৰিলে আৰু দুয়োজনেই ওচৰৰ জপহাবোৰত লুকাই থাকিল। মজদুৰজনে অলপ পিছতে কাম শেষ কৰি জোতাৰ ঠাইলৈ আহিল। জোতাযোৰত ভৰি এখন ভৰাই দিয়াৰ লগে লগে তেওঁৰ কিবা এটা কঠিন অনুভৱ হ'ল। খৰধৰকৈ জোতাযোৰ হাতত লৈ দেখিলে যে ভিতৰত কিছুমান মুদ্ৰা আছে। বৰ আচৰিত হৈ সেই মুদ্ৰাবোৰ হাতত লৈ অতি সাৱধানে ওলোটা কৰি দিলে, চাবলৈ আৰম্ভ কৰিলে। তাৰ পাছত সি ইফালে সিফালে চাবলৈ ধৰিলে। দূৰ দূৰণিৰ কাকো দেখা নাপালে, গতিকে মুদ্ৰাবোৰ পকেটত ভৰাই দিলে। এতিয়া সি আনটো জোতা তুলি ল'লে, তাতো মুদ্ৰা আছিল। শ্ৰমিকজন আৱেগিক হৈ পৰিল, চকুলো ওলাই আহিল, হাত দুখন ভাঁজ কৰি ওপৰলৈ চাই ক'লে, হে ভগৱান, মই সেই অচিনাকি সহায়কাৰীক এই সময়োপযোগী সহায়ৰ বাবে ধন্যবাদ জনাইছোঁ। তেওঁৰ সহায় আৰু দয়াৰ বাবে আজি মোৰ বেমাৰী পত্নীয়ে ঔষধ লাভ কৰিব পাৰিব আৰু ভকাতুৰ ল'ৰা ছোৱালীয়ে ৰুটি পাব পাৰিব। শ্ৰমিকৰ কথা শুনি শিষ্যৰ চকু দুটা চকুলৰে ভৰি পৰিল। শিক্ষকে শিষ্যজনক ক'লে, মোৰ ধেমালিৰ বক্তব্যতকৈ মুদ্ৰাটো জোতাত ভৰাই তোমাক কম আনন্দ দিলে নেকি? শিষ্যজনে ক'লে, আপুনি আজি মোক গোটেই জীৱন শিকোৱা পাঠটো মই পাহৰিব নোৱাৰোঁ। আজি মই সেই শব্দবোৰৰ অৰ্থ বুজি পাইছোঁ যিবোৰ মই আগতে কেতিয়াও বুজি পোৱা নাছিলোঁ, যে গ্ৰহণ কৰাতকৈ দিয়াটোৱেই বেছি আনন্দদায়ক, দানৰ আনন্দ সীমাহীন। আপোনালোকক এই কাহিনীটো কেনেকুৱা লাগিল কমেণ্ট বক্সত জনাব। আৰু যদি প্ৰথমবাৰৰ বাবে ভিডিঅ'টো চাই আছে তেনেহ'লে অনুগ্ৰহ কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।